নমস্কার এয়া ফাইনেল রিপোর্ট আর স্টুডিওত মই প্রাঞ্জল প্রতিম হাজরিকা প্রথমটো খবর নগাঁওৰ যত আজি এক ভয়ঙ্কর গুলিয়াগুলি সংঘটিত হল আরক্ষী আর ড্রাগস মাফিয়ার মাজত প্রচণ্ড সংঘাত লাগে আরক্ষীর গুলিত আহত ড্রাগস ব্যবসায়ী মনসুর ড্রাগস মাফিয়া মনসুরের বিরুদ্ধে আছে কেবাটাও হত্যার গোচর আহত মনসুরক চিকিৎসালয়ত ভর্তি করা হয় গুলিসহ এটা 9mm পিস্তল আর ড্রাগস জব্দ করা হয়েছে ESP মানব শইকীয়ার নেতৃত্বত চলেছিল অভিযান বর্তমানেও আরক্ষীর এই ক্ষেত্রত বিতং তথ্য আহরণের সকল প্রক্রিয়া অব্যাহত আছে যেহেতু আন বহুকেইটা ড্রাগস মাফিয়ায় সেই অঞ্চলটোত পিয়াপি দি ঘুরি ফুরিছে সকলকে অনতিপলমে করাত্য করা হব বলে উল্লেখ করা হয়েছে ড্রাগস মাফিয়ার বিরুদ্ধে যুদ্ধং দেহী রূপত এবার অসম আরক্ষীয়ে প্রত্যেকটো স্থানতে যিকোনো সময়তে গৈ অভিযান চলাইছেগৈ ইয়া নিশাই হোক বা দিনৰ পোহরে হোক প্রতিটো সময়তে সষ্টম হয়ে আছে আরক্ষী আর জোরদার গতিত ড্রাগস মাফিয়ার বিরুদ্ধে অভিযান চলি থাকার মাজতেই নগাঁওর প্রায় এই খবর আহিছে যত ড্রাগস মাফিয়ার বিরুদ্ধে অভিযান চলার সময়ত গুলিয়াগুলির ঘটনা সংঘটিত হল ড্রাগস মাফিয়া এতিয়া উদ্যত মারণাস্ত্র ঘুরি ফুড়ে পিস্তল আছে 9mm লগতে আন বহু অস্ত্র শস্ত্র মজুত রাখে যিকোনো সময়তে মানুষের উপর আক্রমণ সংঘটিত করব পারে আরক্ষীকো আক্রমণ করবলে উদ্যত হয়েছিল আর তারপরে আরক্ষী আঁঠুর তলত গুলিয়ালে আর আঘাতপ্রাপ্ত হয়েছে মনসুর নামের এই ড্রাগস মাফিয়াটো বর্তমান ভোগেশ্বরী ফুকননি অসামরিক চিকিৎসালয়ত আছে এই মনসুর অধিক জানাব আমার সতীর্থ সাংবাদিক নীলোৎপল বৰাই এই মুহূর্তে আমার যে খবর আছে 20টাতকৈ বেশি হত্যার গোচর আছে এই মনসুরের বিরুদ্ধে মনসুর আলী 20টার অধিক হত্যার গোচর জড়িত হয়ে আছে আর আমি দেখাইছো কেবাটাও অপরাধী বর্তমান নগাঁও আরক্ষী পুনের বর্তমান আটক করে আনিছে 14-15 জনকৈ ড্রাগস মাফিয়াক প্রতিদিনে গ্রেপ্তার করা হয়েছে কিন্তু আমি দেখাইছো পুনের যে আমি জানাইছো যে 20টাতকৈ অধিক হত্যার গোচর আছে আমার লগত দুইগৰাকী অতিরিক্ত আরক্ষী অধীক্ষক আছে আরক্ষী অধীক্ষক আছে তেওঁলোকে ইতিমধ্যে পর্যালোচনা করে আছে পুনের মই আনন্দ মিশ্রা স্যার আছে মই স্যার পৰা জানিব চেষ্টা করি স্যার মই আপনার পৰা জানিব চেষ্টা করি যেহেতু আপনার কিছু আমনি করেছো অভিযানতো আসলে কিন্তু যথেষ্ট নগাঁও রাইজে কিন্তু এক আশার রেঙরি দেখিছে নগাঁও রাইজে বিচারিছে কারণ বহু পরিয়াল কিন্তু ধ্বংস হল বহু প্রজন্ম ধ্বংস হয়েছে বহু পরিয়ালের জীবনলে কাল অমানি খাদ মানিছে এই ড্রাগস মাফিয়ায় আর দুর্ধর্ষ হত্যাকারী আছিল যিজনক আজি আপনাকে গ্রেপ্তার করেছে হয় সেইটোর উপর পিছত বহুত কেস আছে আগত আরেস্ট হয়েছিল আমি বহু দিন ধরে খুঁজি আসল ইনফ্যাক্ট লাগাতারই অপারেশন আজি স্টার্ট হওয়া নাই আমার ডিএসপি ডিএসবি আছে কল্যাণ এ প্রথম তাক খোঁজার কারণে রেড করেছিল তারপর মানস কন্টিনিউয়াসলি তার পিছত পড়েছিল এই রেড করেছিল আজি যেতিয়া খবর পালে দেন আমার ধ্রুবজি গই যে আজি এনকাউন্টার টু হল তার লগত তো সেইটো তাক ধরব পারিছে তার পিছতই লাগা ইমিডিয়েটলি আমার নিরুপমজি গোল একটা ব্যাকআপ টিম লই তো দিস ইজ লাইক আ টিম এফর্ট তো যেতিয়া পুরা টিম লাগি গৈছে এতিয়া পিছত তো এইটো আর কারো চলিব না এতিয়া আমি যেটো স্টাবলিশ করিব লাগে রুল অফ ল সেইটোই হবে টিম এফর্ট স্যার দুটা স্কোয়াড বাইক স্কোয়াড আর এন্টি নার্কোটিক স্কোয়াড বাইক স্কোয়াড লিড করে আছে মানস দা মানস শইকীয়া আর এন্টি নার্কোটিক স্কোয়াড লিড করে আছে ধ্রুব বৰা এডিশনাল এসপি হেডকোয়ার্টার আর আজি এসপ্তাহত পার ডে 15-20 ক্রিমিনাল আপনাকে এরেস্ট করেছে যেটা একটা ডাঙর সাকসেস আর এনেকা ড্রাগস মাফিয়া যাকে পিস্তল লো 9mm পিস্তল লো ঘুরছে যেটা জেনারেলি টেরোরিস্ট হাতত থাকে মিলিটেন্টস হাতত থাকে 9mm পিস্তল ড্রাগস মাফিয়া ইউজ করেছে ডাঙর কথা ডাঙর কথা এটা বহু ডাঙর কথা হয় আর এইটা দেখায় কি গ্রাভিটি অফ দ্য প্রবলেম কিমান ডাঙর হয় সেই কারণে আমার যে রেসপন্সটো হব এটো ম্যাচিং রেসপন্স হব যিমান ডাঙর কথা তার হব এনেকে ডাঙর আমার রেসপন্স হব নিশ্চয় নিশ্চয় আমি মানস দা আপনার প্রতি চেষ্টা করি আজি কিমান সময় পর্যন্ত কইছিল আজি আমি 6:30 মানত অপারেশনটা আমার চলিছিল আমি রাইডার স্কোয়াডত আছিল কিন্তু আজি ইনফরমেশনটো সেপারেট আছিল আর লিড করেছিল ধ্রুব বৰা স্যারে তেখেতে আপনি আছিল এন্টি নার্কস স্কোয়াডত আর যেটো ফায়ারিং হয়েছিল আপনাকে কৈছিল হয় আমি কৈছিল ফায়ারিং করবলে কি বাধ্য হল কি পিস্তল শো করেছিল কি পিস্তল শো করে পলাবলে চেষ্টা করেছিল ওয়াল পার হয়ে গেলে বন্দুক টুয়াইছিল তেতিয়া আমি তার কঁকালৰ তলত লক্ষ্য কৰি আমি গুলি চালনা কৰোঁ আৰু তাৰ পিছতে তাৰ লগত আৰু কাৰোবাক ধৰিছে নেকি নাই সি অকলে আছে অকলে আছিলে আপোনালোকৰ চিকেট ইনফৰ্মেশ্যন চৰ্চ আমি বিচাৰি আছিলোঁ দুই তিনিদিন ধৰি আৰু হেৰাপতিত আপোনালোকে কেইবাটাও অপাৰেশ্যন চলাইছে হেৰাপতিতে কেইবাটাও ক্ৰিমিনেল ধৰিছে আপোনালোকে হয় এইটো আমি আহি আমি যেতিয়া এইটো আৰম্ভ কৰিছোঁ অপাৰেশ্যনবিলাক ষ্ট্ৰাইক কৰি আছোঁ যেতিয়া আমি ডাটাবেছ বনাইছোঁ কিন্তু বেছিভাগ আমি দেখিছোঁ যে হেৰাপতি অঞ্চলটোত বহুত তেনেকুৱা ক্ৰিমিনেল আছে আনফালে মহানগরীত অব্যাহত ড্রাগস বিরোধী অভিযান গড়চুক আরক্ষীর জালত তিনি ড্রাগস সরবরাহকারী দুজন পুরুষ আর এগারী মহিলাক আটক করা হয়েছে
গড়চুকৰ কটাহবাৰীত চলিছিল অভিযান। 9টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ নগদ ধন জব্দ কৰা হৈছে। নগাঁৱৰ সমান্তৰালকৈ গুৱাহাটী মহানগৰীতো অব্যাহত আছে ড্ৰাগছ বিৰোধী অভিযান। গড়চুক আৰক্ষীৰ জালত পৰিছে 3 ড্ৰাগছ সৰবৰাহকাৰী, 2 পুৰুষ আৰু 1 মহিলাক আটক কৰা হৈছে। গড়চুকৰ কটাহবাৰীত চলিছিল অভিযান। 9টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ আৰু নগদ ধন জব্দ কৰা হৈছে। মুঠতে ৰাজ্যত অব্যাহত আছে ড্ৰাগছ বিৰোধী অভিযান। বৃহস্পতিবাৰে ড্ৰাগছ সম্পৰ্কীয় 25টা গোচৰ ৰুজু হৈছে। বৃহস্পতিবাৰে 38টা ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। বৃহস্পতিবাৰে জব্দ কৰিছে 526.61 গ্ৰাম হেৰইন, জব্দ কৰিছে 5 কিলো গাঞ্জা, বৃহৎ পৰিমাণৰ নিচাযুক্ত ঔষধ, জব্দ কৰিছে 3,89,670 টকা। টুইটযোগে এই কথা সদৰি কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যত মুঠতে ড্ৰাগছ বিৰোধী অভিযান অব্যাহত আছে। মুখ্যমন্ত্ৰীয়ে টুইটাৰত টুইট কৰিছে, বৃহস্পতিবাৰে ড্ৰাগছ সম্পৰ্কীয় 25টা গোচৰ ৰুজু হৈছে আৰু 38টা ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। জব্দ কৰিছে 526.61 গ্ৰাম হেৰইন বৃহস্পতিবাৰৰ দিনটোত, লগতে জব্দ কৰিছে 5 কিলো গাঞ্জা, বৃহৎ পৰিমাণৰ নিচাযুক্ত ঔষধ, জব্দ কৰিছে 3,89,670 টকা। এই কথা টুইটযোগে সদৰি কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে। আৰু অৱশেষত বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ অনশন প্ৰত্যাহাৰ। চৰকাৰৰ লিখিত প্ৰতিশ্ৰুতি পোৱাৰ পিছত অনশন প্ৰত্যাহাৰ ৰূপজ্যোতি কুৰ্মীৰ। দিনৰ 1 বজাৰ পৰা অনশনত বহিছিল বিধায়কগৰাকী। বেদখল উচ্ছেদৰ বাবে চৰকাৰক ডেডলাইন বান্ধি দিছিল বিধায়ক কুৰ্মীয়ে। চৰকাৰক বুধবাৰলৈ এতিয়া সময়সীমা বান্ধি দিছে আৰু অনশন প্ৰত্যাহাৰ কৰিছে। চৰকাৰে প্ৰতিশ্ৰুতি পালন নকৰিলে পুনৰ বৃহস্পতিবাৰৰ পৰা অনিৰ্দিষ্টকালীন অনশনত বহাৰ হুংকাৰ মৰিয়নিৰ বিধায়কগৰাকীৰ। লগা আছে মহৰ কামৰণি খাই পেলাই, যদি পাৰে যদি লিখিত দিয়ে আপুনি উঠাই ল'ব নাই। মই কৈছিলোঁ যদি লিখিত আশ্বাস দিয়ে তেতিয়া মই উঠাই ল'ম। লিখিত এখন আশ্বাস দিয়ান ডাঙৰীয়া উল্লেখ নাম উল্লেখ কৰিছে, মাননীয় মন্ত্ৰী অতুল বৰা ডাঙৰীয়া উল্লেখ কৰিছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই গোটেই বিষয়টো গুৰুত্ব সহকাৰে চাইছে বুলি উল্লেখ কৰিছে। যদিও লিখিতভাৱে ইয়াত উল্লেখ নাই, মৌখিকভাৱে কিন্তু যোৱা জিলা উপায়ুক্ত মহোদয়ে কৈছে যে বুধবাৰলৈকে অত্যন্ত এই আমাক সময় দিয়ক এই ঠাইত। চাহ শ্ৰমিকৰ দৈনিক মজুৰি 38 টকাকৈ বৃদ্ধি, মুখ্যমন্ত্ৰীৰ বৈঠকত গুৰুত্বপূৰ্ণ সিদ্ধান্ত। অসম চাহ মজদুৰ সংঘৰে হৈছিল বৈঠক। ব্ৰহ্মপুত্ৰ উপত্যকাৰ শ্ৰমিকে পাব 205 টকাকৈ মজুৰি। পূৰ্বে চাহ শ্ৰমিকৰ মজুৰি আছিল 167 টকা। বৰাক উপত্যকাৰ শ্ৰমিকৰ মজুৰি 183 টকালৈ বৃদ্ধি। পূৰ্বে বৰাকৰ শ্ৰমিকৰ মজুৰি আছিল 145 টকা। বৈঠকত উপস্থিত থাকে চাহ মজদুৰ সংঘৰ বিষয়ববীয়া। 23 ফেব্ৰুৱাৰীৰ পৰা কাৰ্যকৰী হোৱাকৈ শ্ৰমিকে লাভ কৰিব নতুন মজুৰি। উপস্থিত থাকে সাংসদ পল্লৱ লোচন দাস, মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, মন্ত্ৰী সঞ্জয় কিষাণ আৰু প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং খাটোৱাৰ। শ্ৰমিকসকলে বৰ্তমানত 167 তেওঁলোকৰ যিটো মজুৰি তেওঁলোকে পাইছিলে, তেওঁলোকক 217 টকা কৰিবৰ বাবে 23 ফেব্ৰুৱাৰীৰ দিনাখন নিৰ্দেশ দিয়া গৈছিলে। কিন্তু তেওঁলোকে সেই নিৰ্দেশ অমান্য কৰি কোৰ্টত তেওঁলোকে গোচৰ তৰিছিলে। সেই কোৰ্টত যিহেতু মীমাংসা হৈ হোৱা নাই, এই মীমাংসা নোহোৱা পৰ্যন্ত এতিয়া তেওঁলোকে 205 টকা, যিহেতু 22 তাৰিখৰ পৰা তেওঁলোকে 205 টকা পৰ্যন্ত, কাৰণ শ্ৰমিকসকলে ইমান দিনটো পোৱা নাই, ভৱিষ্যতে এইটো প্ৰচেছ চলি থাকিব। সেইকাৰণে যিহেতু শ্ৰমিকসকলে যাতে বঞ্চিত নহওক, 205 টকা শ্ৰমিকৰ মজুৰি 23 ফেব্ৰুৱাৰীৰ পৰা শ্ৰমিকক এৰিয়াৰ সহ তেওঁলোকে দিয়াৰ আজি তেওঁলোকে সিদ্ধান্ত লয় আৰু তেওঁলোকে সেই সন্মতি প্ৰদান কৰে। আমি আজি মাননীয় মুখ্যমন্ত্ৰীক জনালোঁ আৰু আমি ক'লোঁ যে আমাৰ যিটো আগৰ যিটো আমাৰ দাবী আছে, চৰকাৰে যিটো দিম বুলি কৈছে সেইটো আমাক দিব লাগে। আৰু আজি আলোচনাৰ অন্তত মাননীয় মুখ্যমন্ত্ৰীয়ে ক'লে যে ঠিক আছে, যে যিহেতু দৈনিক শ্ৰমিকসকলৰ এটা মজুৰি তেওঁলোকে দৈনিক এটা লছ কৰি আছে, সেইকাৰণে আজি কিবা এটা তেওঁ ঘোষণা কৰাৰ কথা তেওঁ ক'লে যে এটা ইণ্টিম ৰিলিফ আজিৰ এটা এজ এ গেটচাৰ অফ গুডউইল হিচাপে তেওঁ মানে 205 টকা 22 ফেব্ৰুৱাৰীৰ পৰা ইণ্টিম ৰিলিফ হিচাপে দিয়াৰ কাৰণে কৰিলে। ৰাজ্যত ক্ৰমাৎ হ্ৰাস পাইছে কৰোনাৰ সংক্ৰমণ।
শুকুৰবাৰে ৰাজ্যত 5436 গৰাকী কোভিড পজিটিভ ধৰা পৰে। ৰাজ্যত কৰোনাৰ সংক্ৰমণৰ হাৰ 4.42%। কামৰূপ মহানগৰত শুকুৰবাৰে 595 গৰাকী আক্ৰান্ত হয়। শুকুৰবাৰে 80 গৰাকী কোভিড ৰোগীৰ মৃত্যু হয়। ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 85.47%। শুকুৰবাৰে সেৱা কাৰ্যালয়ত উপস্থিত হয় সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় নেতৃবৰ্গ। সেৱাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈন, সচিব সুৰঞ্জনা সেনাপতি আৰু সেৱাৰ বিষয়াৰ লগত আলোচনাত মিলিত হয় প্ৰতিনিধি দলটো। আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত কৰা সন্দৰ্ভত আলোচনাত মিলিত হয় দলটো। প্ৰায় এঘণ্টাজোৰা আলোচনাৰ অন্তত সংবাদ মাধ্যমক সম্বোধন কৰে আছুৰ মুখ্য উপদেষ্টা ডঃ সমুজ্জ্বল ভট্টাচাৰ্যই। সেৱাক প্ৰণালীবদ্ধভাৱে শীঘ্ৰে পৰীক্ষা অনুষ্ঠিত কৰাৰ আহ্বান আছু নেতৃত্বৰ। লগতে পৰীক্ষা অনুষ্ঠিত কৰাৰ সময়ত পৰীক্ষাৰ্থীয়ে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ প্ৰতিও লক্ষ্য ৰখাৰ পোষকতা আছুৰ। ইপিনে 2-3 দিনৰ ভিতৰত চৰকাৰৰ সৈতে আলোচনাত মিলিত হ'ব সেৱাৰ কৰ্তৃপক্ষ। তাৰ মাজতে কোভিড প্ৰটকল মানি পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবদ 25 টকাকৈ খৰচ কৰা হ'ব প্ৰতিগৰাকী শিক্ষাৰ্থীৰ নামত। সংবাদ মাধ্যমৰ আগত এই কথা সদৰি কৰে সেৱা কৰ্তৃপক্ষই। আজি সেৱা কৰ্তৃপক্ষই জনালে যে আমি তেখেতসকলক কৈছিলোঁ যে সেৱাই অতি সোনকালে এটা সিদ্ধান্ত ঘোষণা কৰিব লাগে, ছাত্ৰ ছাত্ৰীসকলে আশ্বস্ত হ'ব পৰাকৈ সিদ্ধান্ত ঘোষণা কৰিব লাগে, ছাত্ৰ ছাত্ৰীসকলৰ স্বাৰ্থ সুৰক্ষিত হ'ব পৰাকৈ সিদ্ধান্ত ঘোষণা কৰিব লাগে। তেতিয়া আমাক সেৱা কৰ্তৃপক্ষই জনালে যে তেখেতসকলে আজিকালিৰ ভিতৰতে তেখেতসকলৰ সিদ্ধান্ত অসম চৰকাৰক জনাব আৰু অসম চৰকাৰৰ আলোচনা কৰিব আৰু অসম চৰকাৰৰ আলোচনা কৰি এই বিষয়ে তেখেতসকলে এটা সিদ্ধান্ত ঘোষণা কৰিবলৈ সক্ষম হ'ব পাৰিব। আজি সেইকাৰণে তেখেতসকলক আমি অনুৰোধ জনালোঁ যে যিমান সোনকালে পাৰে সিমান সোনকালে ছাত্ৰ ছাত্ৰীসকলক সেৱাৰ সিদ্ধান্তটো ঘোষণা কৰি দিব লাগে যে কোনটো সূত্ৰত পৰীক্ষাটো হ'ব, কোনটো মেথডত, কোনটো পদ্ধতিত পৰীক্ষাটো হ'ব, সেই সম্পৰ্কত ছাত্ৰ ছাত্ৰীসকলক সোনকালে জনাই দিব লাগে। তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে সেই অনুপাতে সেই ধৰণে তেখেতসকলে প্ৰস্তুত কৰিব, পিতৃ অভিভাৱক অভিভাৱিকাসকল শিক্ষক শিক্ষয়িত্ৰীসকলে সেই ধৰণে প্ৰস্তুত হ'ব। সেইকাৰণে আমাৰ সেৱাৰ প্ৰতি আজি আমি অনুৰোধ জনাইছোঁ যে অতি সোনকালে তেখেতসকলে যাতে এই ঘোষণাটো সোনকালে কৰে, ছাত্ৰ ছাত্ৰীসকল আশ্বস্ত হ'ব পৰাকৈ, ছাত্ৰ ছাত্ৰীসকলৰ স্বাৰ্থ সুৰক্ষিত হ'ব পৰাকৈ। মৰিগাঁৱৰ লাহৰিঘাটত বিধ্বংসী অগ্নিকাণ্ড। লাহৰিঘাটৰ বজাৰত জুইৰ সূত্ৰপাত ঘটে। জুইত ভস্মীভূত হ'ল 15খনকৈ দোকান, জ্বলি ছাই হ'ল প্ৰায় 1 কোটি টকাৰ সামগ্ৰী। বিধ্বংসী জুই দেখি আতংকিত হৈ পৰে অঞ্চলবাসী। অগ্নি নিৰ্বাপক বাহিনীয়ে পাছত জুই নিৰ্বাপন কৰে, কিন্তু এতিয়াও ৰহস্যৰ মাজত আছে এই অগ্নিকাণ্ডৰ কাৰণ। বৰ্তমান লাহৰিঘাট বজাৰত জুই লাগি প্ৰায় 10-15টা দোকান জুইত পৰা জ্বলি চাৰকাৰ হৈ গ'ল আৰু এতিয়ালৈকে জুই নুমাব পৰা নাই, ফায়াৰ ব্ৰিগেড আহিছে। আনুমানিক আপোনাৰ 15খন দোকান ইতিমধ্যে জুইত জ্বলি পুৰি চাৰকাৰ হৈ গ'ল। বৰ্তমান আপোনাৰ ফায়াৰ ব্ৰিগেড আহিছে, ফায়াৰ ব্ৰিগেডে এই জুই নুমাবলৈ চেষ্টা কৰি আছে। আৰু ইয়াৰ লগে লগে এতিয়া বাতৰিৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ, শুভৰাত্ৰি।